অবিভক্ত দৰং জিলা কৰিতা জনগোষ্ঠী সন্মিলন খতৰা শাখাৰ 105 সংখ্যক দ্বিবাৰ্ষিক ভকতপাৰা অধিবেশনৰ লাইভটা স্থাপন পুৰাতন সাংস্কৃতিক ঐতিহ্যৰে চহকী ডগিয়াপাৰা গাঁৱৰ ভকতপাৰা খেলৰ আতিথ্যত অহা 9 আৰু 10 মাৰ্চ শনিবাৰ আৰু দেওবাৰে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে এই অধিবেশন অনুষ্ঠিত হ'ব। আজি 26 ফেব্ৰুৱাৰীত লাইকুটা স্থাপন কাৰ্যসূচীত খতৰা শাখাৰ সভাপতি আদিত্য চন্দ্ৰ বৰুৱা আৰু সম্পাদক তপন ডেকাৰ লগতে ভালেসংখ্যক আঞ্চলিক ৰাইজে অংশগ্ৰহণ কৰে। লাইকুটা স্থাপন কৰে দীপিলা মৌজাৰ মৌজাদাৰ তথা উদ্যমী কৃষি উদ্যোগী কাজল কিশোৰ ডেকাই। উক্ত অনুষ্ঠানত উপস্থিত থাকে নগাঁও জনতা হাইস্কুলৰ অৱসৰ প্ৰধান শিক্ষক লক্ষীকান্ত কলিতা। ভকতপাৰা খেলৰ লগতে আঞ্চলিক ৰাইজৰ উপস্থিতিত লাইকুটা স্থাপনৰ মাংগলিক কাৰ্যসূচী হিচাপে মঙ্গলাচৰণ কৰে অভ্যৰ্থনা সমিতিৰ সম্পাদক জীৱন বৰুৱা আৰু সাংস্কৃতিক সম্পাদক ধ্ৰুৱজ্যোতি মহন্তই নাম প্ৰসংগ কৰে ভকতপাৰাৰ মণিকাঞ্চন নাগাৰা নাম দল আৰু শংকৰজ্যোতি নাগাৰা নাম দলৰ শিল্পীবৃন্দই। লগতে অভ্যৰ্থনা সমিতিৰ মহিলা উপ সমিতিৰ উদ্যোগত নাম কীৰ্তন কৰা হয়। মূল অভ্যৰ্থনা সমিতিৰ লগতে 9খনকৈ উপসমিতিয়ে প্ৰায় 10 সহস্ৰাধিক জ্ঞাতি আৰু আঞ্চলিক ৰাইজক আদৰিবলৈ ইতিমধ্যে প্ৰস্তুতি চলাইছে। আগন্তুক 9 আৰু 10 মাৰ্চৰ দুদিনৰ কাৰ্যসূচীতে সমূহ ৰাইজৰ উপস্থিতি আৰু সহায় সহযোগিতা কামনা কৰিছে অভ্যৰ্থনা সমিতিৰ সভাপতি বসুন্ধৰ চহৰীয়াৰ লগতে সম্পাদক বৰুণ কলিতা আৰু জীৱন বৰুৱাই। নামশালাৰ পৰা সুদৰ্শন কলিতাৰ সহযোগত দুনিৰ পৰা সুনীল চহৰীয়াৰ ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম।